অসমৰ চাৰিসীমাত কি কি বিদেশী ৰাষ্ট্ৰ আছে কি কি ৰাজ্য আছে লগতে এই ৰাজ্যসমূহৰ বা ৰাষ্ট্ৰসমূহৰ সীমাক অসমৰ কোনখন জিলাই স্পৰ্শ কৰি আছে এই সকলো সাম্প্ৰতিক কালত হৈ যোৱা এক্সামসমূহৰ অতি ইম্পৰটেণ্ট টপিক যদি দুহেজাৰ বাইছ চনত হৈ যোৱা এ ডি এডিকে ধৰি অন্যান্য একজামসমূহৰ কুৱেশ্যনছসমূহ আমি যদি চাওঁ তেন্তে এই কুৱেশ্যনছসমূহ আমি তাত দেখিবলৈ পাওঁ চ' দিছ টপিক ইজ ভেৰী ইম্পৰটেণ্ট আমি মেপৰ সহায়ত বাউণ্ডেৰীজবা চাম ৰিলেটেড সকলো তথ্য অতি সহজতে এই ভিডিঅ'ত শিকিম চ' প্লিজ ডণ্ট স্কিপ দ্য ভিডিঅ' পৃথিৱীৰ মানচিত্ৰৰ দক্ষিণ পূব এছিয়াত এইখন হৈছে আমাৰ দেশ ভাৰতবৰ্ষ ভাৰতবৰ্ষৰ উত্তৰ পূব পোণত এইখন হ'ল আমাৰ চিৰচেনেহী অসম জননী আমাৰ অসমখন দুখন বিদেশী ৰাষ্ট্ৰ আৰু সাতখন ভাৰতীয় ৰাজ্যৰে আগুৰি আছে যদি আমি অসমৰ লগত বাউণ্ডেৰী শ্বেয়াৰ কৰি থকা বিদেশী ৰাষ্ট্ৰসমূহ চাওঁ অসমৰ উত্তৰ দিশত আছে ড্ৰেগনৰ দেশ ভূটান তথা দক্ষিণ পশ্চিম কোণত আছে বাংলাদেশ ভূটানৰ লগত সীমা স্পৰ্শ কৰি থকা অসমৰ জিলাকেইখন হ'ল কোকৰাঝাৰ চিৰাং বাক্সা আৰু ওদালগুৰি এই জিলাসমূহৰ ভিতৰত ভূটানৰ লগত দীৰ্ঘতম সীমা আছে বাক্সা ডিষ্ট্ৰিক্টৰ এতিয়া আহোঁ বাংলাদেশৰ লগত সীমাৰ ভাগ বতৰা কৰি থকা জিলাকেইখনলৈ এইকেইখন হ'ল ধুবুৰী চাউথ ছালমৰা মানকাছাৰ কাছাৰ কৰিমগঞ্জ ইয়াৰ পিছতে আহক অসমৰ চাৰিসীমা স্পৰ্শ কৰি থকা ভাৰতীয় ৰাজ্যকেইখনলৈ যাওঁ এই ৰাজ্যকেইখন হ'ল অৰুণাচল প্ৰদেশ নাগালেণ্ড মণিপুৰ মিজোৰাম ত্ৰিপুৰা মেঘালয়া আৰু পশ্চিমবংগ এতিয়া আমি চাম এই ৰাজ্যকেইখনৰ লগত অসমৰ কোনকেইখন জিলাই নিজৰ সীমা ভাগ বতৰা কৰি আছে প্ৰথমে যদি আহোঁ আমি অৰুণাচললৈ অৰুণাচল ৰাজ্যৰ লগত সীমা স্পৰ্শ কৰি থকা জিলাসমূহ হ'ল ওদালগুৰি শোণিতপুৰ বিশ্বনাথ লখিমপুৰ ধেমাজি তিনিচুকীয়া ডিব্ৰুগড় আৰু চৰাইদেউ মুঠ আঠখন জিলাই অৰুণাচল প্ৰদেশৰ লগত সীমাৰ ভাগ বতৰা তাৰ ভিতৰত তিনিচুকীয়া হ'ল দুশ বিৰাশী দশমিক আঠ শূন্য কিলোমিটাৰ দ্ৰৈ্যৰে অৰুণাচলৰ লগত দীৰ্ঘতম সীমাৰ ভাগ বতৰা কৰা জিলা নাগালেণ্ডৰ লগত চৰাইদেউ শিৱসাগৰ যোৰহাট গোলাঘাট পূব কাৰ্বি আংলং ডিমাহাচাও ইত্যাদি জিলাই মুঠ পাঁচশ বাৰ দশমিক এক কিলোমিটাৰ দীঘল সীমাৰ ভাগ বতৰা কৰি আছে তাৰে ভিতৰত দীৰ্ঘতম সীমা আছে যোৰহাট জিলাৰ যাত দ্ৰৈ্য হ'ল এশ আঠাইছ দশমিক পাঁচ শূন্য কিলোমিটাৰ মণিপুৰৰ লগত ডিমা হাচাও কাছাৰ অসমৰ এই দুখন জিলাৰহে আন্তঃৰাজ্যিক সীমা আছে মিজোৰামৰ লগত কাছাৰ হাইলাকান্দি আৰু কৰিমগঞ্জ জিলাই আন্তঃৰাজ্যিক সীমাৰ ভাগ বতৰা কৰি আহিছে ত্ৰিপুৰাৰ লগত হাইলাকান্দি আৰু কৰিমগঞ্জ জিলাৰ সীমা আছে ভাৰতীয় ৰাজ্যসমূহৰ ভিতৰত মেঘালয়ৰ লগত অসমৰ সৰ্বদীৰ্ঘতম সীমা আছে যাৰ দ্ৰহ্য হ'ল আঠশ চৌৰাশী দশমিক ন কিলোমিটাৰ কাছাৰ ডিমাহাচাও পশ্চিম কাৰ্বি আংলং মৰিগাঁও কামৰূপ মেট্ৰ' কামৰূপ গ্ৰাম্য গোৱালপাৰা আৰু চাউথ চালমাৰা মানকাছাৰ ইত্যাদি কৰি আঠখন অসমৰ জিলাই মেঘালয়ৰ লগত আন্তৰ্জাতিক সীমাৰ ভাগ বতৰা কৰি আছে যাৰ ভিতৰত কামৰূপ জিলাৰ সৰ্বদীৰ্ঘতম দুশ দশমিক ন শূন্য কিলোমিটাৰৰ সীমা আছে আৰু লগতে মনত ৰাখিব কামৰূপ জিলাই হ'ল অসমৰ সকলো জিলাৰ ভিতৰত দীৰ্ঘতম আন্তঃৰাজ্যিক সীমাৰ ভাগ বতৰা কৰা জিলা অসমৰ পৰা একেবাৰে পশ্চিম দিশত থকা পশ্চিমবংগৰ লগত ধুবুৰী আৰু কোকৰাঝাৰ জিলাই আন্তঃৰাজ্যিক সীমাৰ ভাগ বতৰা কৰি আহিছে এই সকলোখিনি তথ্য আপোনালোকৰ আহি থকা সকলোবোৰ কম্পিটিটিভ এক্সামৰ বাবে ভেৰি ভেৰি ইম্পৰ্টেণ্ট অসমৰ আন্তঃৰাজ্যিক আৰু আন্তঃৰাষ্ট্ৰীয় সীমাৰ লগত সম্পৰ্ক থকা আৰু কেইটামান তথ্য মনত ৰাখিব অসমে মুঠ পাঁচশ তেত্ৰিছ দশমিক তিনি কিলোমিটাৰ দৈৰ্ঘ্যৰ আন্তঃৰাষ্ট্ৰীয় সীমাৰ লগত সংলগ্ন যাৰ ভিতৰত বাংলাদেশৰ লগত আছে দুশ সাতষষ্ঠি দশমিক পাঁচ শূন্য কিলোমিটাৰৰ সৰ্বদীৰ্ঘতম আন্তঃৰাষ্ট্ৰীয় সীমা অৰ্থাৎ বাংলাদেশৰ লগত অসমৰ সীমা সকলোতকৈ দীঘলীয়া আন্তঃৰাষ্ট্ৰীয় সীমা আছে আৰু ভূটানৰ লগত আছে দুশ পয়ষষ্ঠি দশমিক আঠ কিলোমিটাৰ দৈঘ্যৰ আন্তঃৰাষ্ট্ৰীয় সীমা আৰু মনত ৰাখিব অসমৰ আন্তঃৰাজ্যিক সীমাৰ মুঠ দ্ৰৈ্য হ'ল আন্তঃৰাজ্যিক মানে নেশ্যনেল বাউণ্ডেৰী টু টু ছেভেন ফ'ৰ ওৱান পইণ্ট থ্ৰী কিলোমিটাৰ অৰ্থাৎ দুহেজাৰ সাতশ একচল্লিছ দশমিক তিনি কিলোমিটাৰ তাৰে ভিতৰত দীৰ্ঘতম আন্তঃৰাজ্যিক সীমা আছে মেঘালয়ৰ লগত যাৰ দ্ৰৈ্য হ'ল আঠশ চৌৰাশী দশমিক ন কিলোমিটাৰ এইখিনি তথ্যৰে আজিৰ ভিডিঅ'টো সমাপ্ত কৰিব বিচাৰিছোঁ কিন্তু সমাপ্ত কৰাৰ আগতেই এই ভিডিঅ'টোত দিয়া তথ্যসমূহৰে এটি মষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যনছ আপোনালোকলৈ আগবঢ়ালোঁ যাৰ এনচাৰ আপোনালোকে কমেণ্টত লিখিবলৈ নাপাহৰিব প্ৰশ্নটো হ'ল তলৰ কোনখন জিলাই আন্তঃৰাষ্ট্ৰীয় আৰু আন্তঃৰাজ্যিক দুই ধৰণৰ সীমা স্পৰ্শ কৰি আছে অপশ্যনসমূহ হৈছে অপশ্যন এ বাক্সা অপশ্যন বি তিনিচুকীয়া অপশ্যন চি ওদালগুৰি আৰু অপশ্যন ডি হৈছে চৰাইদেউ So thanks for watching. Have a nice day.